নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল, মই পৱন বৰদলৈ সকলোকে মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। প্ৰিয় বন্ধু বান্ধৱীসকল, এইকেইদিন এটা বহুতেই ভাল খবৰ ওলাইছে। আপোনালোকে যদিহে অসম পুলিচৰ প্ৰিপেৰেশ্যন কৰি আছে, অসম পুলিচৰ বিভিন্ন বিভাগত নটিফিকেশ্যন আহি আছে, আপোনালোকে SLPRB ৱেবছাইটত গ'লে দেখিব পাব যে প্ৰথমতে আহি আছে আপোনাৰ এডভাৰ্টাইজমেণ্ট ফৰ ৰিক্ৰুইটমেণ্ট ফৰ 264 পোষ্ট অফ ফৰেষ্টাৰ গ্ৰেড 1226 পোষ্ট অফ ফৰেষ্ট গাৰ্ড, 981 পোষ্ট অফ APRO কনষ্টেবল, 36 পোষ্ট অফ ড্ৰাইভাৰ কনষ্টেবল এণ্ড 142 পোষ্ট অফ ড্ৰাইভাৰ আণ্ডাৰ ফৰেষ্ট ডিপাৰ্টমেণ্ট আছাম। আপোনালোকে হয়তো গম পাইছিলে যে কেইদিনমান আগত অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ছাৰে ফৰেষ্ট গাৰ্ডৰ পোষ্ট ওলাব বুলি পেলাই তেওঁ কৈছিলে, আৰু তেওঁৰ কথামতেই আপোনালোকে নটিফিকেশ্যন দেখিবলৈ পাইছে। অসম ফৰেষ্ট গাৰ্ডৰ নটিফিকেশ্যন যিহেতু ওলাইছে, আজি 23 তাৰিখ, আজিৰ পৰা এপ্লাই হ'ব। মই হয়তো আপোনালোকক আগতে দিব পৰা নাছিলোঁ, যোৱাকালি গ্ৰেড 4ৰ এক্সাম আছিল, তাতে এক্সাম ডিউটি পৰাৰ কাৰণে অসুবিধা হৈছিল আপোনালোকক আপডেটটো পটককৈ দিবৰ বাবে। আৰু যা নহওক, আপোনালোকেতো খবৰটো পাইছে, তথাপি মই আপোনালোকক খবৰ দিবলৈ চেষ্টা কৰিলোঁ। আৰু 29 যি অহা আপোনাৰ ছানডে 29 জানুৱাৰীত APRO আপোনাৰ ৰিটেন টেষ্ট হ'বলৈ গৈ আছে। যিসকলে APRO বাবে প্ৰিপেৰেশ্যন কৰি আছে তেওঁলোকৰ বাবে খুবেই ভাল খবৰ। আপোনালোকে অসম পুলিচৰ অনাতাঁৰ বিভাগত সোমাবলৈ এটা সুযোগ পাব, চেষ্টা চলাওক। আপোনালোকে বহুত কষ্ট কৰক এইকেইদিন যিহেতু নটিচটো ওলাইছে। তাৰ লগতে আপোনালোকে আৰু এটা গম পাইছে, সেইটো খবৰটো মই আপোনালোকক 21 তাৰিখে ওলাইছিলে, এডভাৰ্টাইজমেণ্ট ফৰ ৰিক্ৰুইটমেণ্ট ফৰ 52 পোষ্ট অফ কুক, 30 পোষ্ট অফ ৱাটাৰ কেৰিয়াৰ, 11 পোষ্ট অফ ধুবী, 10 পোষ্ট অফ বাৰবাৰ, 1 পোষ্ট অফ পাম্প অপাৰেটৰ, 1 পোষ্ট অফ ইলেক্ট্ৰিচিয়ান, 1 পোষ্ট অফ প্লাম্বাৰ, 2 পোষ্ট অফ পিয়ন, 1 পোষ্ট অফ ডাক ৰাণাৰ এণ্ড 1 পোষ্ট অফ জোকালি আণ্ডাৰ ফৰেষ্ট ডিপাৰ্টমেণ্ট। এইটোৰো ওলাইছে, ফৰেষ্ট ডিপাৰ্টমেণ্টৰে ওলাইছে। গতিকে ফৰেষ্ট ডিপাৰ্টমেণ্টে কেইবাটাও পোষ্ট ওলাইছে, যিটো আপোনাক মই এতিয়া ক'লোঁ, সেই পোষ্টটোত আপোনাৰ বিভিন্ন আপোনাৰ কুক আছে, আপোনালোকৰ যদি ৰন্ধা মন্ধা ৰন্ধা কৰাত চখ আছে, বা আপোনালোকৰ তেনেকুৱা ক'ৰবাত ক'ৰবাত তেনেকুৱা বা ৰেষ্টুৰেণ্টে হওক তেনেকুৱা কিবা এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট আছে, ভাল ৰিকগনাইজ গভৰ, তেনেহ'লে আপোনালোকক বহুতে কামত দিব তেনেকুৱা ধৰণৰ চাৰ্টিফিকেটে। বাকী ইলেক্ট্ৰিচিয়ান থাকিলে তেওঁলোকে ITI কৰা থাকিলেও পাব, বা তেনেকুৱা ধৰণৰ প্লাম্বাৰ থাকিলেও, বাৰবাৰ থাকিলেও, যিসকলৰ এটা এক্সপিৰিয়েঞ্চ আছে আগৰ কিছুমান, বহুতে এনেকুৱা হয় আপোনাৰ জানে কামবিলাক কিন্তু এক্সপিৰিয়েঞ্চ তেনেকুৱা চাৰ্টিফিকেট দেখাব নোৱাৰে। আৰু আপোনালোকে জানিলেতো নহ'ব, এতিয়া আমি কি হ'ল, আমি ডকুমেণ্ট চাব, চৰকাৰে ডকুমেণ্ট চালেহে আপোনালোকক জনাব যে আপোনালোক কামটো জানে। আপোনালোকে যদি বহুত এক্সপাৰ্টো কামত কিন্তু আপোনালোকে যদি ডকুমেণ্টছ দেখাব নোৱাৰে, তেনেহ'লে আপোনালোকে সেই এক্সট্ৰা মাৰ্কছবিলাক পোৱা নাযাব। গতিকে ভালেই সুবিধা, ফৰেষ্ট গাৰ্ডৰ বিভিন্ন পোষ্ট ওলাইছে, এপ্লাই আজি 23 তাৰিখৰ পৰা হ'ব, আৰু 29 তাৰিখে APRO এক্সাম আছে। লগতে আৰু এটা খবৰ আপোনালোকক দিওঁ যে যিসকলৰ কম্পিউটাৰ ভেৰিফিকেশ্যনৰ অলপ খেলিমেলি আছিলে, যি কেছ চলি আছিলে, তেওঁলোকৰ সেই খবৰটো DGP ছাৰে এটা সংবাদ মাধ্যমত কৈছিলে যে যিসকলৰ কম্পিউটাৰ চাৰ্টিফিকেট লিগেল বুলি পাব তেওঁলোকক চাকৰিটো দিয়া হ'ব বুলি পেলাই। গতিকে যিসকলে এই এটা টেনশ্যনত আছে, তেওঁলোকে সঠিক যিসকলে ডকুমেণ্টছ দিছে তেওঁলোকৰো চাকৰিটো হ'ব। আপোনালোকে হয়তো বহুত দিনৰ পৰা ধৈৰ্য ধৰি আছে, গতিকে সেইটো এটা ভাল খবৰ। আশা কৰিছোঁ আপোনালোকে খবৰবোৰ বেলেগতো পাইছে আৰু ময়ো দিবলৈ চেষ্টা কৰিলোঁ। আপোনালোকে সফল হওক তাৰে কামনাৰে আজি ভিডিঅ'টো সামৰণি মাৰিছোঁ। ধন্যবাদ, জয় অসম।